ৰংহীনতাৰ এটি কবিতা। কবি আবৃত্তিকাৰ গীতিকা চহৰীয়া। এনেদৰেই যদি গুচি যাম বুলি আহিছিলা, আগতীয়াকৈ নকলা কিয় মোক? পাতিলো হয় সকলো কথা, পাতিম বুলি সাঁচি ৰখা। কৰিলো হয় সকলো কাম, এদিন একেলগে কৰিম বুলি ভাবি থকা। গালো হয় মিলনৰ সেই গান, আজীৱন গায়ো যি হেঁপাহ নপলোৱা। কিয় নকলা এবাৰো গুচি যাম বুলি? আধা বাটতে মোৰ হাতখন এৰি আখৰা কৰিলো হয় ইমান দিনে, খোজ দিবলৈ তোমাৰ অবিহনে। কিয় নকলা এবাৰো? কিয় গুচি গলা এনেদৰে মনে মনে অকলশৰে? যিদিনা সকলো এৰি গুচি আহিছিলো তোমাৰ সতে, কথা দিছিলা তুমি, জীৱন মোৰ হাতত হাত থৈ কটাবা বুলি। আড়ম্বৰবিহীন ভাৱেও সজাই লৈছিলো সিদিনা মোৰ কোমলীয়া বুকুখন, তুমি দিয়া ভালপোৱা আৰু প্ৰতিশ্ৰুতিৰ অলংকাৰেৰে। সিদিনাৰে পৰা ৰঙা হৈ পৰিছিলো ভালপোৱাৰ অযুত ৰঙেৰে। এতিয়া যে খুলি পেলালো সকলো, তোমাৰ নিস্তেজ দুভৰিৰ পতাত মুখ গুজি। ৰঙাৰ পৰা নিমিষতে বগা হলো, ধূসৰিত কৰি জীৱনৰ আশাবোৰ বুকুত বান্ধি ললো অমানিশাৰ আন্ধাৰ ৰাতি। এবাৰো নকলা কিয় মোক গুচি যোৱাৰ আগতে? ভালপোৱাৰ ৰঙেৰে আঁকি ৰাখিলোহেঁতেন একেলগে এখন ছবি, জীৱন জয়ৰ ছবি। এতিয়া যে একোৱে কৰা নহল, তুমি গুচি গলা হঠাতে, মই ৰৈ গলো ইয়াতে। সদায় ৰঙা হৈ থাকিবলৈ কোৱা তুমিয়ে মোক বগা কৰি গলা নিমিষতে। বাট চাম সেইদিনালৈ, একোৱে নোকোৱাকৈ তুমি যিদিনা পুনৰ উভতি আহিবা মোৰ বুকুৰ মাজলৈ।